মঙলদৈত ত্ৰিনায়ন সংগীত মহাবিদ্যালয়ৰ সত্ৰীয়া মহাসভা সত্ৰীয়া সংস্কৃতি চৰ্চাকেন্দ্ৰৰ সাত বছৰীয়া পাঠ্যক্ৰমৰ পৰীক্ষাত অৱতীৰ্ণ দুশগৰাকী পৰীক্ষাৰ্থী আজি মঙলদৈ চহৰৰ কৰিমচকৰ দৰং একাডেমীত অনুষ্ঠিত হৈছে সত্ৰীয়া মহাসভাৰ সত্ৰীয়া সংস্কৃতি চৰ্চা কেন্দ্ৰৰ সাত বছৰীয়া পাঠ্যক্ৰমৰ চূড়ান্ত পৰীক্ষা উল্লেখযোগ্য যে আজি অনুষ্ঠিত হোৱা উক্ত পৰীক্ষাত ত্ৰিনয়ন সংগীত মহাবিদ্যালয়ৰ দুশ পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে আজি ৰাতিপুৱা ন বজাৰ পৰা সত্ৰীয়া গীত নৃত্য আৰু বাদ্যৰ ওপৰত অনুষ্ঠিত হৈ উক্ত পৰীক্ষা ইয়াৰ পূৰ্বে এখন আনুষ্ঠানিক সভা অনুষ্ঠিত হয় উল্লেখযোগ্য যে আজি অনুষ্ঠিত হোৱা পৰীক্ষাত প্ৰাক প্ৰাথমিকৰ পৰা বিষাৰদ পৰীক্ষ্থীক লৈ মুঠ দুশজন অৱতীৰ্ণ হয় আৰু ইয়াৰে বাৰগৰাকী বিষাৰদ পৰীক্ষাৰ্থী আছে উক্ত পৰীক্ষাৰ পৰ্যবেক্ষণৰ দায়িত্বত আছে উত্তৰ কমলাবাৰী সত্ৰৰ বৰবায়ন মহীকান্ত বৰা আৰু সচিবৰ দায়িত্বত আছে সত্ৰীয়া মহাসভা সত্ৰীয়া সংস্কৃতি চৰ্চা কেন্দ্ৰৰ পৰীক্ষা পৰিষদৰ সচিব পংকজ শইকীয়া আৰু পৰীক্ষা পৰিচালনাৰ দায়িত্বত থাকে ত্ৰিনয়ন সংগীত মহাবিদ্যালয়ৰ অধ্যক্ষ তথা আন্তঃৰাষ্ট্ৰীয় সত্ৰীয়া নৃত্য আৰু গুৰু তথা গুৱাহাটী দূৰদৰ্শনৰ বিগ্ৰেড শিল্পী গুৰু কুশল ডেকা আজি অনুষ্ঠিত হোৱা উক্ত পৰীক্ষাৰ সন্দৰ্ভত উক্ত পৰীক্ষা পৰিষদৰ সচিব পংকজ শইকীয়াই আৰু গুৰু কুশল ডেগাই আমাৰ চেনেলৰ সাংবাদিকক কি ক'লে জনোৱা হওকচোন কলাইগাঁৱৰ পৰা ভূৱনমনিয়াৰ ৰিপ'ৰ্ট এ আই এন লাইভ নমস্কাৰ মই সকলোকে শ্ৰদ্ধা আৰু প্ৰতিবাদ জনাইছোঁ তৃণৱল সংগীত মহাবিদ্যালয়ৰ আজি পুৱা বাৰ্ষিক পৰীক্ষা ব্যৱহাৰিক পৰীক্ষা ইয়াতে অনুষ্ঠিত কৰা হৈছে আৰু সুদূৰ কমলাবাৰী সত্ৰৰ পৰা আহিছে মুহীকান্ত বৰবাৰ নাট তেওঁ পৰীক্ষা লৈ আছে লগতে আজি অসমহত্ৰ মহাপ পৰীক্ষা পৰিষদৰ সচিব মহোদয় আজি তৃণ সংগীত মহাবিদ্যালয়ত উপস্থিত আছে আমি সঁচাকৈ সৌভাগ্যৱান তেওঁ আজি নিজেই স্কুলবোৰ চাবৰ কাৰণে আহিছে কেনেকৈ আমি কেনেকৈ পৰীক্ষা পাতোঁ কেনেকৈ কি ব্যৱহাৰ আমি কেনেকৈ কৰোঁ সেনেকৈ তেওঁ আহিছে আমি সঁচাকৈ আজি খুব সুখী হৈছোঁ আৰু লগতে আজি এই প্ৰত্যেক বছৰে অসম সত্ৰ মহামা পৰীক্ষা পৰিষদে এনেকৈ পৰীক্ষা পৰ্যায়কে অনুষ্ঠিত কৰে ব্যৱহাৰিক আৰু তাত্বিক বিষয়তে আছে আৰু ইয়াতে আজি মোৰ পৰীক্ষা দিব গৈ আছে অসম সত্ৰ মহাপৰীক্ষা পৰিষদৰ তৰফৰ পৰা সত্ৰাৰিত্য সোল আৰু বৰগীতৰ তিনিওটা বিষয়তে আছে মই ধন্যবাদ জনাইছোঁ আপোনাৰ নিউজ চেনেলৰ সাংবাদিক বন্ধুসকলক লগে লগে ভোগালী বিহুৰ সকলোলৈকে অক জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল সকলোকে জনাইছোঁ আজি দৰং একাডেমীত ত্ৰিনয়ন সংগীত মহাবিদ্যালয়ৰ ব্যৱহাৰিক পৰীক্ষা হ'বলৈ গৈ আছে প্ৰায় দুশজন ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব ই এটা শুভ লক্ষণ ব্যৱহাৰিক পৰীক্ষা প্ৰত্যেকজন বিষয়ৰো আছে দহ পোন্ধৰজন ছাত্ৰ ছাত্ৰী আজি তাৰ এই সুযোগতে আমি এই অনুষ্ঠানটো আমি চাবলৈ আহিছিলোঁ এটা সুন্দৰ পৰিৱেশত ইয়াত পৰীক্ষাৰ পৰিৱেশটো দেখি ভাল লাগিছে অভিভাৱকসকলে আন্তৰিকতাৰে আগবাঢ়ি আহিছে ছাত্ৰ ছাত্ৰীসকলক উৎসাহ যোগাবৰ কাৰণে আমি বিশেষকৈ কুশল ডেকাৰ নেতৃত্বত যিখন ত্ৰিনয়ন সংগীত মহাবিদ্যালয় গঢ় লৈ উঠিছে সেইখন অসমতে এখন নাম থকা মহাবিদ্যালয় আমি তেওঁলোকক অভিনন্দন জনাইছোঁ ধন্যবাদ জনাইছোঁ যাতে নতুন পুৰুষক অনাগত দিনত এটা শক্তিশালী অসমীয়া জাতি হিচাপে চিনাকি দিবলৈ যোৱাৰ লগতে তেওঁলোকে পেছাগতভাৱেও ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰে অসম সত্ৰ মহাসভাই বিশাল ৰূপত দিবলৈ গৈ আছে এই এই ত্ৰিনয়ন সংগীত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আগতেও পাইছে তেওঁলোকে গতিকে আমি এই এই সন্দিশ্যনত বিশেষভাৱে ছাত্ৰ ছাত্ৰীসকলক আমি ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকক আমি শুভেচ্ছা জনাইছোঁ এটা সুন্দৰ পৰিৱেশত কুশল ডেকাই ছাত্ৰ ছাত্ৰীসকলক লৈ গৈছে সকলোলৈকে আজি আমি ধন্যবাদ জনাইছোঁ যিকোনো খবৰ বিজ্ঞাপনৰ বাবে যোগাযোগ কৰক ছেভেন এইট নাইন ছিক্স ওৱান টু ওৱান ডাবল নাইন ছিক্স লগতে সেভেন ডাবল জিরো টু ফাইভ থ্রি সেভেন টু সেভেন ওয়ান আর নাইন এইট ফাইভ ফোর জিরো ডাবল ওয়ান নাইন ওয়ান সিক্স